আজিৰ তাৰিখৰ সবাতোকৈ এটা চৰ্চিত বিষয় হৈছে গো সুৰক্ষা আইন বা গো সুৰক্ষা বিধেয়কৰ কথা, যিহেতু সদনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিছু মন্তব্যৰ পিছতে এই বিষয় গাঁৱে ভূঞে চহৰে নগৰে চৰ্চিত হৈছে গো সুৰক্ষা আইনৰ কথা। ৰাজনীতিৰ মহলতো যথেষ্ট কথাৰ কটাকটি হৈছে শাসক পক্ষৰ বিৰোধী পক্ষৰ মাজত, কিন্তু প্ৰকৃততে গাঁৱৰ যিসকল খাটি খোৱা গোপালক তেওঁলোকে কি বিচাৰে, তেওঁলোকে চৰকাৰৰ এই নীতিক লৈ কি কয়, আমি সেই কথা আমি জানিবলৈ বিচাৰিম। আজি দেৰগাঁৱৰ কেইবাজনো শিক্ষিত গোপালক আছে, আমি কথা পাতিম। আপোনালোকে নিজেতো গম পাইছে বা চৰ্চিত হৈছে এটা বিষয় গো সুৰক্ষা আইনৰ কথা আপুনি গম পাইছে। আপোনালোকে এজন খাটি খোৱা আপোনালোক গোপালক, বহু বছৰ পৰা আপোনালোকে গোপালন কৰি আহিছে, দুগ্ধ পালন কৰি উৎপাদন কৰি আহিছে, আপোনালোকে কি ভাবে? আমাৰ যিখন গো সুৰক্ষা আইন বুলি যিখন আনিছে চৰকাৰে, আমি সম্পূৰ্ণ বিৰোধিত কৰিছোঁ। কাৰণ কথাটো হ'ল কি, আমি গাখীৰৰ আমি গোপালক, আমি গাখীৰ বিক্ৰী কৰোঁ, যিকেইজনী গৰু বছৰেকত দলে, আমাৰতো 15-20 গৰু জগে, তাৰে 10 গৰু মতা গৰু পোৱালি হয়, সেই মতা গৰু বুলি আমি বিক্ৰী কৰিবই লাগিব, কাৰণ আমি তেওঁলোকক সদায় খোৱাই ৰাখিবলৈ দিগদাৰ হয় আমাৰ। কাৰণ কথাটো হ'ল কি, এজনী গৰু খৰচা কিমান, সেই খৰচাখিনি ভিত্তি কৰি আমি গৰু ৰাখিব পৰা নাযায়, গতিকে বছৰেকত আমি দমৰা গৰুখিনি বিকিবলগীয়া হয় আৰু গাই 2-4 বছৰেকত বিকিবলগীয়া হয়, কাৰণ গাখীৰ বিকি আমি ঘৰখন বা গোহালিতে চলে, কাৰণ আমাৰ বেলেগ এটা ডিপজিট নহয়, গতিকে বছৰেকত আমি 2-1 গৰু বিকিব লাগিবই। আৰু প্ৰথম কথা হ'ল, চৰকাৰে এতিয়া আমাৰ বস্তু আমি পুহিছোঁ, কাৰণ আমাৰ ভাৰতত নিজৰ স্বাধীন আছে, আমাৰ আমাৰ নিজৰ বস্তুটো আমি নিজে বিকিব নোৱাৰোঁ, কেনেকুৱা কথা হয়তো এটা, সেইটো হ'লে হ'ব নোৱাৰিব, কোনো কাৰণতে হ'ব নোৱাৰিব কথা। কাৰণ আমি এতিয়া পৰা নহয়, আমাৰ ককাৰ বহুত শ বছৰ আগৰ পৰা মতা গৰু বিকি আহিছে, আমাৰ ককাৰ বিকি আহিছে, কাৰণ কাৰোবাৰ ঘৰত এহাল বলদ গৰু বিকি পেলাই ঘৰখনৰ তেওঁ জীয়েকৰ বিয়া পাতিবলগীয়া হয়, তেনেকুৱা আমাৰ গাঁৱলীয়া পৰিৱেশটো তেনেকুৱা। গতিকে চৰকাৰে এটা অনুৰোধ, তেনে এইখন আইন প্ৰত্যাহাৰ কৰক, কাৰণ গৰু পালকখিনি সমস্যা বেলেগ সমস্যা আছে, কাৰণ যোৱা বছৰ কৰোণা মহামাৰীয়ে কি আমাৰ গোপালকখনৰ অৱস্থা কি কৰিলে, চৰকাৰেতো একোৱেই নকৰিলে। দুটা বছৰে আপোনালোকৰ হাহাকাৰ অৱস্থা, একদম হাহাকাৰ মানে সম্পূৰ্ণ হাহাকাৰ। কিবা আপোনালোকে সহায় পাইছে চৰকাৰৰ পৰা? চৰকাৰৰ পৰা আমি একো সহায় পোৱা নাই, কাৰণ চৰকাৰ আমি পইচা বিচৰা নাই, প্ৰথম ঘৰতো চৰকাৰ আমি পইচা বিচৰা নাই, আমি প্ৰজেক্ট বিচাৰিছোঁ, তো আমাৰ ছাবচিডি দানা দিয়ক, আমাক এটা লোন দিয়ক, কাৰণ লোনটো আজি বেংকত বিচাৰি গ'লে লোন নিদিয়ে আপোনাক, আৰু আপোনাৰ যিবিলাক প্ৰজেক্ট আগত প্ৰজেক্ট আজি ধৰক 2012-13 আমি প্ৰজেক্ট পাইছিলোঁ, ছাবচিডি লোন পাইছিলোঁ, ছাবচিডি দানাকৈ পাইছিলোঁ, আজি এই 5-6 সেইখিনি কেনি গ'ল, সেইখিনিতো থাকিব লাগিব, কাৰণ এটা বিভাগ আছে, সেইকাৰণে আমি এইটো ক'বলৈ বিচাৰিছোঁ। চৰকাৰে এই নীতি নিয়মে মানে গোপালকসকলক উপকৃত নকৰে, গোপালৰ উপকাৰ গৌৰৱ শেষ কৰি পেলাব, এতিয়া ধ্বংস পৰলৈ আগুৱাই নিব, নিবনুৱা সমস্যা বহুত বাঢ়ি যাব, কাৰণ চাওক এই কৰোণা মহামাৰীৰ মাজত গৰু খুৱাব পৰা নাই, খুৱাব নোৱাৰাৰ কাৰণে কাৰোবাৰ ঘৰত 2-1 গৰু মৰি গৈছে, যেতিয়া এইটো সময়তে আপোনাৰ চবকা বুলি বেমাৰ আছে, সেই বেমাৰটো আহি পৰে, সেই বেমাৰটো অহাৰ লগে লগে গৰু এই বৰ্তমান সময়ত গাখীৰ বিকিব পৰা নাই, গৰু বেমাৰো আহি গ'ল, এতিয়া আপোনাৰ কি কৰিব, উপায় নাই। আমাৰ ওচৰে পাজৰে আপোনাৰ 4 গৰু মৰি গৈছে, প্ৰায় 15-20 দিয়া গৰু। আচলতে এনেকুৱা কথা হ'ব লাগে নেকি বুলি ভাবে নেকি, যে চৰকাৰে এনেকুৱা কিছুমান নীতি নিয়ম উলিওৱাতকৈ যিসকল ৰাজ্যৰ শিক্ষিত গোপালক আছে, আপোনালোকৰ দৰে উদ্যমী গোপালক আছে, তেওঁলোকক কিছু সকাহ দিব লাগে বা তেওঁলোকক কিছু আঁচনি অন্তৰ্ভুক্ত কৰিব লাগে, আঁচনি অন্তৰ্ভুক্ত কৰিব লাগে, কাৰণ আমাক দিব লাগিব, কাৰণ এইটো চৰকাৰ এটা কৃষি বিভাগ আছে, ভেটেনী বিভাগ আছে, দায়ী দুগ্ধ উন্নয়ন বিভাগ আছে, কাৰণ তেওঁলোকক চৰকাৰে সহায় কৰিব লাগে, তেতিয়াহে আমাক তেওঁলোকে দিব পাৰিব, চৰকাৰে প্ৰজেক্টটো আনিব লাগিবই, কোনো কাৰণ নহ'ব, কাৰণ এটা বিভাগ আছে আপোনাৰ, আৰু তেনেকৈ আপোনাৰ নিজৰ বস্তু বা নিজৰ স্বাধীন, কাৰণ আপুনি বিকিব পাৰিবই লাগিব, গতিকে চৰকাৰক এটা কথা, আপোনালোকে গো সুৰক্ষা যিখন আনিছে আইনখন বাতিল কৰক, নহ'লে আমাৰ গোবৰ ধ্বংস হৈ যাব। নিশ্চিতভাৱে বহু গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এজন শিক্ষিত উদ্যমী, তেওঁ গোপালক, আৰু আচলতে তেওঁলোকৰ যি দুগ্ধ পাম, এই গাখীৰ বিক্ৰী কৰি তেওঁলোকে বছৰেকত যিসমূহ আচলতে লোকচানৰ সন্মুখীন হয়, সেই লোকচান সেই মতা গৰু বছৰেকৰ মূৰত 2-3 মতা গৰু বিক্ৰী কৰি সেই লোকচানখিনি তেওঁলোকে উঠাবলগীয়া হয়, সেইবাবে তেওঁলোকে মন্তব্য কৰিছে যে এই আইনৰ কোনো প্ৰয়োজন নাই বা এই আইনে কোনো উপকৃত নকৰে। আন এজন যুৱক আছে, আমি কথা পাতিম, কেনেকুৱা ধৰণৰ অসুবিধা হ'ব বুলি ভাবিছে আপোনালোকে? আমাৰতো বহুত অসুবিধা হ'ব, মতা গৰুটো বিক্ৰী নহয় বা আমি ঘৰটো ৰাখি থাকিব নোৱাৰোঁ, কাৰণ দানাত এতিয়া যিমান দাম বাঢ়ি গৈছে বা কৰোণাৰ পৰাতো দেখিছেই, গাখীৰ বিক্ৰী নাই, ইটো হয় সিটো হয়, তাৰপৰা এতিয়া মাইকী গৰু আমিতো বিকিবলগীয়া হৈ যায় কেতিয়াবা, আপোনাৰ এবাৰ জগাৰ পিছত তাৰপিছত আকৌ ৰিপিট মাৰি থাকে, ৰিপিট মাৰি থকা 4-5 যেতিয়া ৰিপিট মাৰি দিব, সেই গৰুজনী গাভিন নহ'ব, সেই গৰুজনী বিকিবই লাগিব, বা মতা গৰু যদি বিক্ৰী কৰিব নোৱাৰোঁ, অসমৰ গাঁও অঞ্চলৰ খেতিয়কে কেনেকে খেতি কৰিব, খেতিটো কৰিব নোৱাৰিব মতা গৰু নহ'লে, মানে আইন বা বিধেয়কে একো উপকৃত নকৰে, উপকৃত নকৰে বুলি ভাবিছোঁ আমি। নিশ্চিতভাৱে এয়া আমি গ্ৰামাঞ্চলৰ যিসকল গোপালক, সেই গোপালকৰ মন্তব্য শুনালোঁ।
চৰকাৰৰ যি নতুন আচলতে নীতিৰ কথা চৰ্চিত হৈছে গাঁৱে ভূঞে চহৰে নগৰে, সেই নীতিক লৈ তেওঁলোকে যথেষ্ট অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু তেওঁলোকে মত পোষণ কৰিছে যে এনেবোৰ নীতি নিয়মতকৈ যিসকল শিক্ষিত গ্ৰামাঞ্চলৰ যুৱক আছে, গোপালক আছে, তেওঁলোকক অন্যান্য আঁচনিৰ যোগেদি অন্তৰ্ভুক্ত কৰি তেওঁলোকক উপকৃত কৰিব লাগে আৰু এই নতুন যি নীতি নিয়মে কোনো কাৰণতে অসমৰ গোপালকক উপকৃত নকৰে বুলি তেওঁলোকে মন্তব্য কৰিছে।